লক্ষীমপুৰত পোনপ্ৰথমবাৰৰ বাবে মুকলি হ'ল বিজনেছ বেঞ্চ কোম্পানীৰ পলিগ্ৰেনাইটৰ ডিলাৰ। মুকলি হ'ল উডেন ফ্লৰিঙৰ ডিলাৰ। এতিয়াৰে পৰা আপোনাৰ সপোনৰ ঘৰ অথবা কাৰ্যালয় সৰ্বাংগ সুন্দৰ কৰি তুলিবলৈ কোনো চিন্তা নাই। দক্ষিণ ভাৰতত প্ৰচুৰ জনপ্ৰিয়তা অৰ্জন কৰা পলিগ্ৰেনাইট এতিয়া উপলব্ধ আপোনাৰ প্ৰিয় চহৰ লক্ষীমপুৰত। Wooden flooring, lath, WPC fluted panels, polygranite sheets, and attractive wallpapers. ঘৰৰ ৱালত ৰং অথবা পুটিনৰ নামত ব্যয় কৰাৰ আৰু প্ৰয়োজন নাই। এবাৰ পলিগ্ৰেনাইট লগাওক আৰু বছৰৰ পিছত বছৰ ধৰি জিলিকি থাকিব আপোনাৰ ঘৰৰ ৱাল। বহুত কম খৰচাতে আপোনালোকে কৰি ল'ব পাৰিব বস্তুখিনি আৰু একদম মানে ইজি টু ইনষ্টল আৰু ইমান লেবাৰৰ দৰকাৰ নহয় আৰু বহুত কনভিনিয়েণ্ট হয় আৰু প্লাছ আপোনাৰ আৰু এটা বেষ্ট পাৰ্ট হৈছে এই বস্তুখিনি যে আপোনাৰ 20 বছৰলৈকে একো প্ৰব্লেম নিদিয়ে। আনহাতে উডেন ফ্লৰিঙৰ জৰিয়তে সুন্দৰ আৰু আৰামদায়ক কৰি তুলিব পাৰে আপোনাৰ ঘৰ বা কাৰ্যালয়ৰ মজিয়া। লক্ষীমপুৰৰ মেপলিফ হোটেলৰ সমীপতে এন কে এণ্টাৰপ্ৰাইজে আজি শুভাৰম্ভ কৰে পলিগ্ৰেনাইট উডেন ফ্লৰিং ডব্লিউ পি চি পি ভি চি পেনেলৰ লগতে ৱাল পেপাৰৰ ডিলাৰ। হয়, আমি মেইনলি ডিল কৰি আছোঁ আপোনাৰ পলিগ্ৰেনাইট শ্বীট ডব্লিউ পি চি এণ্ড পি ভি চি পেনেল আৰু উডেন ফ্লৰিং আৰু এইকেইটাৰ আপোনাৰ যদি ইউজেছকেইটা কওঁ মই আপুনি পলিগ্ৰেনাইট শ্বীটটো ৱালত লগাব পাৰে যিহেতু ইয়াত চাব পাৰে আমাৰ ৱালত ধুনীয়াকৈ ইনষ্টল কৰি থোৱা আছে আৰু ইয়াত অকল এইটো ডিজাইন বুলিয়েই নহয় দেয়াৰ লাইক বহুতখিনি অপশ্যনছ আছে আমাৰ কেটেলগত যদি চাই বহুতখিনি ডিজাইন অপশ্যনছ পাই যাব আৰু প্লাছ আপোনাৰ ইয়াত লগাবৰ কাৰণে একদম ইজি ইনষ্টলমেণ্ট ইয়াত জাষ্ট এটা গ্লু আহে গ্লুটো হৈছে নেইল ফ্ৰী গ্লু জাষ্ট নেইল ফ্ৰী গ্লুটো আপোনালোকৰ পিছফালে অকণমান ৱালপেপাৰ লগোৱা নিচিনাকৈ লগাই দিলে ধুনীয়াকৈ এইটো লাগি যায় আৰু আৰু এটা বস্তু আমি চাজেষ্ট কৰিম যে এইটো লগোৱাৰ আগত যদি ৱালৰ পুটিটো কৰাই লয় চাৰ্ফেচটো যদি অলপ স্মুথ কৰি লয় তেন লগাবলৈ ইজি হয় আৰু যদি লগাই 20 বছৰলৈকে ধুনীয়াকৈ একো দিগদাৰ নোপোৱাকৈ আপোনালোকে ইউজ কৰিব পাৰে আৰু লগত আমাৰ আৰু এটা বস্তু আছিলে যোনটো হৈছিলে উডেন ফ্লৰিংটো আৰু উডেন ফ্লৰিং লগোৱাটো একেবাৰে ইজি বস্তু যোনটো আপোনালোকে সৰুকালত থাকোঁতে চাগে পাজল খেলা নিচিনা খেলিছিলে তো পাজলৰ নিচিনা জাষ্ট লগাই দিলে হ'ল তাত একো গ্লু দৰকাৰ নাই একো আপোনাৰ নেইলৰ দৰকাৰ নাই জাষ্ট পাজলৰ নিচিনা বস্তুকেইটা খাপ খাই লগাই দিলে ধুনীয়াকৈ এইটো লাগ খাই যায় আৰু ইয়াৰ বহুতখিনি কালাৰ অপশ্যনছ আহি যাব উডেন ফ্লৰিঙত যিহেতু উডেন ফ্লৰিংটো আৰু পলিগ্ৰেনাইট শ্বীটটো আমি লক্ষীমপুৰত ফাৰ্ষ্ট টাইমৰ বাবে আনি আছোঁ চ' এইখিনি আপুনি চাব পাৰে আৰু আপোনাৰ যোনকেইখন পলিগ্ৰেনাইট শ্বীট সেইখন অকল ৱাল বুলি নহয় আপোনালোকে অফিচ ডেস্ক যদি বনায় বা যদি ধৰি লওক আপোনালোকে ৱাৰ্ডৰোব বনায় বা মডুলাৰ কিটচেন বনায় সকলোৱে এইবিলাক বস্তু ইউজ কৰিব পাৰে আৰু যোনটো পি ভি চি আৰু ডব্লিউ পি চি পেনেল বুলি কৈছোঁ যোনকেইটা এইকেইটা লগোৱা চাব পাৰে এইকেইটা বস্তু অলৰেডি চাউথত ধুনীয়াকৈ বহুত মানুহে বহুত আগৰ পৰাই এই টেকন'লজিটো ইউজ কৰি আহি আছে বাট যিহেতু আমি লক্ষীমপুৰত আনি আছোঁ মানুহবিলাকক সেইকাৰণে আমি ৰিকুৱেষ্ট কৰিছোঁ আহি চাই যাওক এবাৰ বস্তুখিনি বহুত ইউনিক হয় তো আহি পিনে আপুনি বহুতখিনি ডিজাইন ভেৰিয়েশ্যনছত আপুনি এইখিনিটা বস্তু ইউজ কৰিব পাৰিব আৰু বহুত ইজি টু ইনষ্টল মানে পলিগ্ৰেনাইটৰ চাব ডিলাৰশ্বিপ দিয়া হ'ব ঢকুৱাখানা বগীনদী লালুক বান্দৰদেৱা বিহপুৰীয়া আৰু নাৰায়ণপুৰত কিছুমান চাব ডিলাৰ্ছো চাই আছোঁ বগীনদী ঢকুৱাখানা নাৰায়ণপুৰ বান্দৰদেৱা কোনোবা যদি ইণ্টাৰেষ্টেড আছে চাব ডিলাৰশ্বিপৰ কাৰণে তেন্তে যোগাযোগ কৰিব পাৰে আপুনি যদি এই ব্যৱসায়ৰ লগত জড়িত হ'বলৈ আগ্ৰহী তেন্তে আজিয়ে যোগাযোগ কৰক 8099335649 অথবা 9365381717 নম্বৰত।